এম্বুলেন্স তো নাহে কোনো পর্যায়ে যাই থাকতে কি দেখিলে এক্সিডেন্ট মানে খুন্দা লাগি কিনে সেইখন গাড়ী আগত সোমাই গ'ল আৰু তাৰপিছত ছোৱালীজনী যাই মই দাঙি উঠাই দিলোঁ আৰু ল'ৰাজন ধৰচোন মানুহ নাছিল সেইখিনি সময়ত আৰু এজন আহি কিনে ফেট কৰি দিলোঁ আৰু কোন মিনিষ্টাৰে উদ্ধাৰ কৰিছে নিজৰ গাড়ীত লৈছে নেকি ল'ৰা ছোৱালী ভুল আছিল নেকি ল'ৰাজনৰ ভুল আছিল ক'ৰ ল'ৰা ছোৱালী গম পাইছে এইটো লখৰা বুলি লখৰা বুলি শুনিছে